এতিয়া আহি পালোঁ ইয়াত। আজিৰ পৰা তিনিদিনীয়া দিবানেশ ক্ৰিকেট মেটচ আছে আৰু আজি ইয়াত গীত পৰিৱেশন কৰিবলৈ মোক নিমন্ত্ৰণ জনালে আৰু তাৰ বাবে এতিয়া আহিলোঁ। খেলিবলগীয়া বলটো কস্কো বল, কোনে 60,000 পাব আৰু আমাৰ জোনাইত প্ৰথম অনুষ্ঠিত হোৱা দিবানেশ খেলখনৰ বিজেতা কোন হ'ব। গতিকে আপোনালোকে যদি এতিয়াও অহা নাই আহক, তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে ইয়াত দিবানেশ খেল, 6 অভাৰৰ 7 প্লেয়াৰ, খুব ধুনীয়াকৈ আয়োজন কৰা হৈছে, আপোনালোকে আহিব পাৰে আৰু সহযোগ কৰক। আত্মসহায়ক গোটৰ সহযোগত যি এই দিবানেশ ক্ৰিকেট মেটচ অনুষ্ঠিত হৈছে, খুব ধুনীয়া এটা পদক্ষেপ। আমাৰ জোনাইত এনেকুৱা খেল এখন খুব প্ৰয়োজন আছিলে, সেইবাবে মই উদ্যোক্তা সকলোকে মোৰ ফালৰ পৰা অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এনেকুৱা ধুনীয়া অনুষ্ঠান এটাত মোক আজি গীত পৰিৱেশন কৰিবলৈ আমন্ত্ৰণ জনোৱাৰ বাবে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। बाहर जुड़ाए आंसू की तरफ से पहले ओवर संभालेंगे हाई सेकेंडरी एंड से सामना करेंगे काफी घातक बेस्ट जीवनदान मिला फिर आसमानी को, ये जीवनदान काफी नुकसान।